হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা নটিফিকেশ্যন, এখন ৰিজাল্ট। তো সেই ৰিজাল্টটো আউট হৈছে অসম লোকসেৱা আয়োগ, আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন, APSCৰ ফালৰ পৰা। যোনটো মটৰ ভেহিকল ইন্সপেক্টৰ আছিলে আণ্ডাৰ কমিশ্যনাৰেট অফ ট্ৰেন্সপৰ্ট, আছাম আণ্ডাৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ, তো মটৰ ভেহিকল ইন্সপেক্টৰ যোনটো স্ক্ৰিনিং টেষ্ট আছিলে OMR বেছ, তো তাৰ ৰিজাল্ট ডিক্লেয়াৰ কৰা হ'ল 4 January 2023, মানে যোৱাকালি ডিক্লেয়াৰ কৰা হৈছে। মই আজি আপোনালোকৰ সৈতে আপডেটটো শ্বেয়াৰ কৰিছোঁ, ঠিক আছে। আৰু লগতে ইয়াতে লিখিছে, দ্য আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন হিয়াৰ বাই ডিক্লেয়াৰ্ছ টুডে দি 4th January 2023 দ্য ৰিজাল্ট অফ দি স্ক্ৰিনিং টেষ্ট OMR বেছ ফৰ দি পোষ্ট অফ মটৰ ভেহিকল ইন্সপেক্টৰ আণ্ডাৰ দি কমিশ্যনাৰেট অফ ট্ৰেন্সপৰ্ট আসাম আন্ডার ট্রান্সপোর্ট ডিপার্টমেন্ট কন্ডাক্টেড বাই দি কমিশন অন 25th September 2022। তো স্ক্রিনিং টেস্ট OMR বেস্ট 25th September 2022 কন্ডাক্ট করা হয়েছিল। মানে এইখানি উপর আপডেট দি থাকি বারো। আর ইয়াতে লিখেছে, ক্যান্ডিডেটস বিয়ারিং দি ফলোয়িং রুল নাম্বার উইল হ্যাভ টু এপিয়ার ফর ইন্টারভিউ, দ্য ডেটস অফ ইন্টারভিউ উইল বি নোটিফাইড শর্টলি, ঠিক আছে। তো এইখানে ক্যান্ডিডেটস যোনখিনি ইয়াতে রুল নাম্বার সিরিয়ালি দিয়া আছে, রুল নাম্বার হরাইজেন্টালি, তো সেইখানে সিলেক্ট হয়েছে ভাইভার কারণে, মানে ইন্টারভিউ কারণে। তো রিটার্ন এক্সাম তো এইখানে ছাকচেছফুলি কোৱালিফাইড কৰিছে। তো ইয়াতে টোটেল লিষ্টখনত 130 কেণ্ডিডেটছৰ ৰোল নাম্বাৰ দিয়া আছে। তো টোটেল পোষ্ট আছিলে মটৰ ভেহিকল ইন্সপেক্টৰ 26টাৰ এগেইনষ্টে 130 ইণ্টাৰভিউলৈ মাতিছে, মানে 1:5 ৰেচিঅ' মেইনটেইন কৰিছে, 26:5, 130, ঠিক আছে। তো বেচিকেলি এটা পোষ্টৰ এগেইনষ্টে 5 ইণ্টাৰভিউলৈ মাতিছে। তো 5 ভিতৰত এজনক ছিলেক্ট কৰা হ'ব, চুজ কৰা হ'ব আৰু 4 ৰিজেক্ট হ'ব, তো তেনেকুৱা। তো OMR বেছ কেছটো এইসকলে ছাকচেছফুলি ক্লিয়াৰ কৰিছে। এতিয়া নেক্সট ইণ্টাৰভিউ ৰাউণ্ডৰ কাৰণে 130 কোৱালিফাইড হৈছে। তো টোটেল ফাইনেলি লাষ্টত গৈ পেলাই 26 পোষ্টৰ কাৰণে, ভেকেণ্ট পোষ্টৰ কাৰণে ফিল কৰা হ'ব ইয়াৰ পৰাই। তো 130 ভিতৰত 26 ইয়াৰ পৰা বাছি উলিওৱা হ'ব। তো আৰু এবাৰ মই ৰিপিট কৰি দিছোঁ, APSCয়ে ৰেচিঅ'টো 1:5 ৰেচিঅ'ত ইণ্টাৰভিউ কাৰণে মাতিছে। এটা পোষ্টৰ এগেইনষ্টে 5 কেণ্ডিডেটছক ইণ্টাৰভিউ কাৰণে ছিলেক্ট কৰা হৈছে বা মাতা হৈছে। তো ইমানে আছিলে। তো যিসকলৰ এইখিনি ৰোল নাম্বাৰ বিয়াৰ কৰে, তো তেওঁলোকে এইখিনি ছাকচেছফুলি মটৰ ভেহিকল ইন্সপেক্টৰ পৰীক্ষাটো ক্লিয়াৰ কৰিলে। তো অভিনন্দন থাকিলে, কংগ্ৰেচুলেশ্যনছ টু অল অফ ইউ। আৰু যিসকলে ক্লিয়াৰ নকৰিলে তেওঁলোকেও দুখ কৰিব নালাগে, এইবাৰ নহ'লেও নেক্সট টাইম ভালকৈ দিব। অকল মটৰ ভেহিকল ইন্সপেক্টৰ, বাকী যোনবিলাক এক্সামছ আছে সেইবোৰ দি থাকিব। বাকী ইমানে আছিলে, মই জাষ্ট এই আপডেটটো দিবৰ কাৰণে ভিডিঅ'টো বনালোঁ। মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে। বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।